welcome to my first long video. Aji o magor bihu uruka aru takino jidin to ki korim aru papae yat sobe ami bohisu he amae jui loise heya papa ba heya papa ba dhisene ya khori khori gutaise aru olob deki ami bazar jam gutegi আপনাক শেয়ার করিম আশা করছো মাঘ বিহু উৰুকাটো যাতে আপনার বহুত ভাল যায় আর আমিও সেই সরকে আমি ঘর সাইডে মিলি পিনি সরকে ঘরতে আর কিবা এটাকে করিম তাকে আপনার দেখাম জানাম আশা করো আপনাকে মো ভিডিওত চাই ভাল পায় আর যাতে খুব মরম দিয়ে পাপা লাওসাংখন ঠিক করে আছে জানবা কি কইছে আমার এই দুই এই দিয়ে দা আমার উৎপাত আমার ঘর ক্যাপসিকাম এইটা ডাঙর হয়েছে ও ধুনিয়া আছে আর এটা আছে সেইফেলে সেইফেলে ভাল আছে দি হেডো এইখানে আও এটা এটি লাগিছে এটো এক লতা এটি লাগিছে দেখিছে নে আর সেই পিনে ফেচবিন লাগিছে দেই সেই পিনে ফেচবিন লাগিছে পুরা এইখানে ফেচবিনে সেইডোখৰলৈকে ফেচবিন কৰা বাৰীখন আৰু ইমান ভাল লাগিছে ন এইবোৰ বস্তু মানে মই মানে বিশেষকৈ কেপচিকাম ব্ৰকলি এইকেইটা চব্জি খাই মই ভাল পাওঁ দেই বহুত ভাল পাওঁ আৰু আগতে বজাৰত কি হয় বজাৰত দেখিলে পাপা কওঁ কিনা কিন্তু পাপাই কওঁ সাৰ দিয়া হয় নিকিনো বুলি কয় এইবাৰ মানে ঘৰতে হোৱা দেখিছোঁ যে বৰ ভাল লাগিছে মনটো এবছৰটোতো মায়ে অকলে আছিলে কাৰণে মায়ে পাপা অকলে কৰিলে নেক্সট বছৰৰ পৰাতো ময়ো থাকিম নেক্সট বছৰ ময়ো কৰিম বুলি ভাবি থৈছোঁ কৰিম ঘৰত থাকিলেতো কৰিমেই এনেও কৰিম বৰ ভাল লাগিছে এইকেইটা দেখি পিনি আৰু মই সঁচাকৈ মই কেপচিকামটোতো মই বেছি ভাল পাওঁ কেলৈ নাজানো কেপচিকামটো খাই মই খাই হ'লেও বহুত ভাল পাওঁ সেইকাৰণে ঘৰতো হৈছে কেবা আগৰ পৰাও এবাৰ কৰিছিলে তেতিয়া নহ'ল তেতিয়া অকল এটা মানে হ'ল নেকি আৰু তেতিয়া অঁ তেতিয়া মানে নহয় কিন্তু এবাৰ দেখিছোঁ দুটামান হৈছে সেইকাৰণে দেখিয়ে ভাল লাগিছে মোৰ মানে মই দেখা নাছিলোঁ মই ব্ৰকলিজবাহে দেখিছিলোঁ অকল বায়ে দেখাওঁতেহে বোলো বা ইমান ধুনীয়াকৈ হৈছে দেখিয়ে ভাল লাগি গৈছে মোৰ আমি ওলাই ল'লোঁ বজাৰ কৰিবলৈ মা পাপা মই যাম এতিয়া বা নাযায় বা থাকিব ঘৰত তাইৰ কাম আছে অলপ ঘৰতে কৰিব আৰু ৰ'দটো ইমান ধৰিছে নহয় এতিয়া যাম আৰু বজাৰত কি কি ওলাইছে দেখাম আপোনালোকক গ'লো বজাৰ এখন ডেইলি মাৰ্কেট হয় কিয় ৰাচনৰ বস্তু মাহঁতে কিনিব কৈছে মই নগ'লোঁ ইয়াতে বহি আছোঁ আৰু বজাৰ কৰিবলৈ যাম তেতিয়া নামিম মই এইখন আমাৰ ডেইলি বজাৰখন নামৰূপৰ ডেইলি মাৰ্কেটখন আৰু আৰু তাৰপাছতে বজাৰৰ পৰা আহিয়ে মই লাঞ্চ কৰি পিনি ৰিলছ বনোৱাত লাগিলোঁ কাৰণ ঘৰত আহিলে মোৰ ৰিলছ বনোৱা হয় ভালকৈ আৰু সেইকাৰণে সেইটো চান্সতে বনাই ল'লোঁ দুটামান ৰিলছ ষ্টাৰ্ট হৈ গ'ল মাঘ বিহুৰ প্ৰিপেৰেশ্যন এইপিনে আমাৰ মায়ে বনাব লৈছে নিমকি আমাৰ নিমকি আৰু কি কি বনাবা ৰ'বা বনাম কি বনাম এতিয়া পাতাই পোৱা নাই নিমকি কৰিছোঁহে নিমকি বনাব লৈছেহে আৰু আৰু এইপিনে পাপা পাপাই এইপিনে আমাক খানা ৰেডি কৰি প্ৰিপেয়াৰ কৰিছে দে ইয়াৰ কলপাত হেৰি কৰি আছে এইপিনে চাউল তাউল চব তিয়াই থোৱা আছে আৰু কিচেনো নেদেখা নহওঁ কাৰণ বহুত হেৰি হৈ আছে এইপিনে আমি গুচাই আছোঁ মটৰ এইবোৰ চব আমি মটৰ হেৰি দিবলৈ আৰু এইপিনে সেইবোৰ চুঙা দিবলৈ চাউল মায়ে লৈ গ'লে এজনী মোৰ বা হাই আছে এয়া আৰু সেইপিনে মায়ে কি কি কয় গাজৰ ৰুকি আছিলে দেই আৰু দেখা নেকি মাজে মাজে আমি কি কৰি আছো গাইজ
Sunga salad and gazor di. Oh, Sunga salad and gazor di. Yeah, mama gave it today. Hey, say mama. Papa, what is that? Mama, I'm going to say hi. Papa, hi, Goria. Hi. Oh, hey, yeah. Oh, guys, I'm here. I'm chicken. What do you call it? I'm chicken. I'm going to eat chicken. I'm going to go to the house. Bye bye.